ফাৰ্ষ্ট যিটো ভেকচিন সেই ভেকচিনটো মই মাৰিলোঁ আজি 3-4 দিন হৈ গ'ল ভেকচিনটো মৰা চব বহুত লেতেৰা হৈ গৈছে মই টাইমে দিব পৰা নাই চাফা কৰিব পৰা নাই হাতত তো আজি সেইটো কাৰণে বন্ধ বাৰ পাইছোঁ আজি মোৰ অফিচ বন্ধ সেইটো কাৰণে এই আজি মুৰ্গী মানে মোৰ য'ত পোৱালিবোৰ থাকে তাৰ যিখিনি পতান থাকে সেই পতানখিনি মই আজি চাফা কৰিম আজি বন্ধ পাইছোঁ এয়া চাওক মোৰ মুৰ্গী পোৱালিবোৰ ঠিকে আছে বন্ধুসকল আজি মই নতুন এটা ব্লগ লৈ আহিছোঁ আজি আছোঁহি মই মোৰ নিজৰ এই দুটামান মুৰ্গী পুহিছোঁ তাকে আপোনালোকক দেখুৱাব ল'ম আৰু বন্ধবাৰ আজি সেইটো কাৰণে মই আজি ঘৰতে অলপ কাম কৰিম বুলি ভাবিছোঁ আৰু মুৰ্গী পোৱালিবোৰ বহুত লেতেৰা হৈ গ'ল মানে মই টাইমে পোৱা নাই হাতত দেখভাল কৰিবলৈ মানুহগৰাকী আৰু দেউতাই চাই থাকে এই পোৱালিবোৰ আৰু ডাঙৰ মুৰ্গী অলপ আছিলে সেইবোৰ চব বিকা হৈ গ'ল যিহেতু ফাগুন মাহত মুৰ্গী অলপ বেমাৰ লাগে সেইটো কাৰণে মই গোটেই মুৰ্গী মানে বিক্ৰী শেষ কৰি দিলোঁ বিয়া অৰ্ডাৰ আছিলে অলপমান আৰু অলপ লোকেল মুৰ্গী আছিলে সেয়া মই ওচৰৰ লিচুবাৰী য'ত কাউণ্টাৰ থাকে কাউণ্টাৰত মই চব বিক্ৰী শেষ কৰিলোঁ আৰু মোৰ এই ফাৰ্মখন ষ্টাৰ্ট কৰিছিলোঁ মই যেতিয়া ফাৰ্ষ্ট আপোনাৰ ক'ভিড আহিছিলে ফাৰ্ষ্ট ক'ভিড আহোঁতে তেতিয়া মই মানে কি হ'ল চবেইতো জানেই যে ঘৰত সোমাই চবেই খাই থাকে খাব বিচাৰে মাছ লাগে মাংস লাগে কিবা কিবি আৰু সেই লকডাউনৰ মই পোৱা নাছিলোঁ সেইটো কাৰণে মই কি কৰিলোঁ ভাবিলোঁ যে মোৰ আমাৰ এইটো ঘৰ যিটো মই মুৰ্গী পুহিছোঁ এইটো এটা মই ভাড়াঘৰ বনাইছিলোঁ প্ৰথমতে যে ইয়াত ভাড়া দিম আৰু মানে 2 পইচা ইনকম হ'ব তাৰপিছত ভাবিলোঁ যে এই ঘৰটো মই ভাড়া দিয়াতকৈ যদি মই ইয়াতে পৰি আছিলে সেই টাইমত ভাবিলোঁ ভাড়া দিম কিন্তু মই ভাবিলোঁ যে নহয় ভাড়া নিদিওঁ মই মুৰ্গীকে পুহোঁ আৰু যিহেতু সেই টাইমত মাংসই হওক বা মাছেই হওক পাবলৈ অলপ দিগদাৰ হৈছিলে সকলো মানুহে গম পায় তো তেতিয়াই মই থিৰাং কৰিলোঁ যে মই ক'ভিডটো অকণমান হেৰি হওক মই এখন ইয়াত মুৰ্গী ফাৰ্ম খুলিম আৰু মুৰ্গী ফাৰ্ম খুলিলে মোৰ যিখিনি ধৰক মাংস লাগে কিনিবলৈ বজাৰত যাবলগীয়া হয় মই নিজে প্ৰডাকশ্যন কৰিম আৰু বন্ধুসকল দেখিছে যে মই ফাৰ্ষ্ট অৱস্থাত এনেকৈ মই বৰ্ডিং কৰি পেলানি সিহঁতক ৰাখিছিলোঁ ডাঠ কাগজে দি পেলানি মই এনেকৈ বৰ্ডিং কৰি সিহঁতক ৰাখিছিলোঁ কিন্তু আজি যিহেতু ডাঙৰ হৈছে আৰু অলপ গৰমো বাঢ়িছে গৰম ষ্টাৰ্ট হৈছে আৰু সেইটো কাৰণে মই এইখিনি চব নেট কিনি আনি এনেকৈ বনাই থৈছোঁ এইখিনি আৰু এইখিনি দি মই এতিয়া সিহঁতক য'ত বৰ্ডিং আছে মই এইখিনি দি সিহঁতক এতিয়া বাউণ্ডেৰী বনাম মানে বাউণ্ডেৰীটো এইখিনি দি বনাম তো মই দেখুৱাম মই আপোনাক যেতিয়া চাফা কৰি বনাম হৈ যাব তেতিয়া আপোনালোকক মই দেখুৱাম যে মই কেনেকুৱা কৰিলোঁ আৰু এইখিনি গোটেই লিটাৰ বুলি কয় এইখিনি পূৰা মানে লেতেৰা হৈছেগৈ আৰু মই দেখুৱাইছোঁ হাতেৰে দেখুৱাই এইখিনি লেতেৰা হৈছেগৈ এইখিনি চব এইটো লেতেৰা হৈছে মই এইখিনি একচুৱেলি কাঠৰ গুড়ি দিওঁ কাঠৰ আমাৰ ওচৰতে চৌমিল আছে চৌমিলৰ পৰা মই এইখিনি মোৰ গঁৰাল চফা কৰা হৈ গ'ল পোৱালিকেইটা এতিয়া সিহঁতি ভাল পাইছে মানে চাওক আপোনালোকে এয়া পূৰা উৎপাত সিহঁতৰ এতিয়া অলপ চাফা কৰি দিলোঁ আৰু মই দেখুৱাম মই বৰ্ডিংটো কেনেকৈ আকৌ বনাই দিলোঁ আপোনালোকক লাগিলে টাইম এঘণ্টামান লাগিলে এঘণ্টাত মোৰ কামটো হৈ গ'ল এয়া মই বৰ্ডিং বনালোঁ এইটো চাইডেদি বতাহ নাপাবৰ কাৰণে ধৰক এয়া বনাই দিছোঁ কাগজ দি দিলোঁ মোৰ অলপ ডাঠ কাগজ আছিলে এইভাগে দি দিছোঁ আৰু এয়া
দি দিছোঁ। এতিয়া সিহঁতি ধৰক অলপ ভাল পাইছে আৰু চাফ চিকুণ পাইছে কিজানি। চাওক কি হ'ল তাতে পিয়াহ লাগি গ'ল। খা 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 পুৰা দে। বন্ধুসকল দেখিলে মোৰ আজি মুৰ্গী গঁৰালত মোৰ লিটাৰ চফা কৰা হৈ গ'ল। মুৰ্গী যি লেতেৰা হৈছিলে বহুত দিনৰ পৰা মই চাফ কৰিব পৰা নাছিলোঁ, আজি হৈ গ'ল। আজি বন্ধুৰ পালোঁ, মোৰ কামো হৈ গ'ল। গতিকে বন্ধুসকল এটা কথা, আপোনালোকে মানে যিসকল নিবনুৱা ল'ৰা ছোৱালী আছে তেওঁলোকে এনেকুৱা এখন সৰুকৈ ফাৰ্ম খুলি লওক। নতুনকৈ যদি কিবা ধৰক এনেকৈ পোহাৰ কুকুৰাই হওক বা পাৰ হাঁহ যি পুহিম বুলি ভাবে তেওঁলোকে অলপমান হ'লেও স্বাৱলম্বী হ'ম বুলি ভাবে তেওঁলোকে যি ওচৰে পাঁজৰে ফাৰ্মাৰ থাকে আপোনালোকৰ এনেকুৱা সেই ফাৰ্মাৰৰ লগত যোগাযোগ কৰিব যে মই কেনেকৈ কৰিম, কি কৰিম, কেনেকৈ ষ্টাৰ্ট কৰিম, সকলো মোৰ মতে ভালকৈ বুজাই দিব। ময়ো নাজানিছিলোঁ। মোৰ দাদা আছিলে, ভাইটি কিছুমানো আছিলে আৰু মই চবকে সুধিলোঁ যে মই কেনেকৈ খুলিম, কি কৰিম। তেওঁলোকে মোক এই ক্ষেত্ৰত মোক সহায় কৰিলে। তেনেকৈ মই ভাবিছোঁ চবেই সহায় কৰিব। ফাৰ্মিঙৰ ওপৰত সিমানখিনি জ্ঞান নাই যদিও মই কৰিলোঁ আৰু মোৰ ফলটো ভালেই দেখিছোঁ, মই ভালেই পাওঁ। আৰু মাহৰ লাষ্টত বিশেষকৈ আমাৰ সকলোৰে ক্ষেত্ৰত হয়, মাহৰ লাষ্টত আপোনালোকৰ যেতিয়া পইচাৰ অলপ নাটনি হয়গৈ, আপোনালোকৰ হয়নে নহয় নাজানো, কিন্তু মোৰ হয়। আৰু মোৰ সেই অভাৱটো মানে দূৰ কৰি দিয়ে, এই ফাৰ্মখনে দূৰ কৰি দিয়ে, ধুনীয়াকৈ দূৰ। মোৰ দানা আনি থৈছোঁ মই ইয়াত আৰু দেখুৱাওঁ আপোনালোকক। মোৰ এইফালেও থাকে মুৰ্গী, চব বিক্ৰী শেষ কৰিলোঁ। এইফালে চাফ চিকুণ কৰি থৈছোঁ আৰু নতুন পোৱালি আহিব মোৰ নেক্সট সপ্তাহত, আৰু পোৱালি আহিব। ইয়াত পোৱালি ভৰাব লাগিব। এইবোৰ চাফ চিকুণ কৰি থৈছোঁ মই ৰুম। এইফালে আমাৰ পিছফালৰ এয়া মই ঠাণ্ডা দিন হোৱাৰ কাৰণে খিৰিকী মানে বন্ধ কৰি থওঁ মানে মোৰ। আৰু এয়া মই চব চাফ চিকুণ কৰি থৈছোঁ। নেক্সট বেষ্ট পোৱালি আহিব। এইবোৰ ডিংকাৰ ফিডাৰ চব চাফা কৰি থৈছোঁ। এইটো ৰুম, এইটো আগফালৰ দৃশ্য আমাৰ। তাৰপৰা এইটো এটা ৰুম, এইটো ৰুমো মই অলপ চাফ চিকুণ কৰিব লাগিব। ইয়াত বস্তু যিবিলাক আছিলে আগৰ মুৰ্গীবিলাক আছিলে, ডাঙৰ মুৰ্গী, সিহঁতৰ বস্তুবিলাক মানে এনেকৈ থৈ দিছোঁ আৰু টাইম নাপাওঁ যে আজি অলপ যিমান পাৰোঁ চাফা কৰিম। এইবোৰ সিহঁতৰ কাৰণে পতান আনি থৈছোঁ মই তলত পাৰিবৰ কাৰণে। এইফালে চব চাফ চিকুণ কৰি থৈছোঁ। এইফালে আমাৰ পিছফালে পথাৰ আৰু আমাৰ লিচুবাৰী এয়া হৈছে ইনডোৰ ষ্টেডিয়াম। মোৰ ঘৰৰ পিছফালে আছে ষ্টেডিয়ামটো, ইনডোৰ ষ্টেডিয়াম। এইখন হৈছে সেউজনগৰ, য'ত আপোনাৰ এই ডাঙৰ ঘৰটো দেখিছে, এখন ষ্টেডিয়াম। বেডমিণ্টন হয় ইয়াত, কোৰ্চ দিয়ে। আৰু আমাৰ এইফালে হৈছে এইফালে আপোনাৰ ৰামকৃষ্ণ নগৰ, লিচুবাৰী। এইখন ছাইডতে মোৰ পথাৰ। প্ৰব্লেম নাই, মোৰ হাঁহৰ গঁৰালো আছে। হাঁহ ইয়াতে এতিয়া খৰালিৰ কাৰণে পানী শুকাই গ'ল পথাৰত, হাঁহ ইয়াতে চৰে, হাঁহো পোহোঁ। আপোনাৰ মানে যিবিলাক ল'ৰাই চাকৰি বিচাৰি আছে সিহঁতি যদি এনেকৈ দুটামান নহয় অলপ 400-500-600 যদি এনেকৈ লোকেল মুৰ্গী হওক বা ব্ৰইলাৰ হওক এনেকৈ যদি তেওঁলোকে পোহে আৰু তেওঁলোকে মানে সময়ত যেতিয়া বিক্ৰী কৰে অলপ লাভ পোৱা হয়। সিমানো নহয়, মই নকওঁ যে বহুত বেছি লাভ পায়, কিন্তু মোটামুটি ল'ৰা এটা চলি যাব পাৰে যিখিনি দৰকাৰ হয়। মোৰ এতিয়া মোৰ মুৰ্গীৰ ফাৰ্মত যিখিনি মোৰ ব্যয় হয় সেইখিনি মোৰ মানে মানুহগৰাকীয়ে তেওঁ নিজৰ যিখিনি দৰকাৰী বস্তু মানে কিনিবৰ কাৰণে পইচা লাগে সেইখিনি তেওঁ মোৰ ইয়াৰ পৰাই হৈ যায়গৈ, মানে যথেষ্ট ধুনীয়া মানে ইনকম হয়। আৰু সেইটো কাৰণে কৈছোঁ যিখন মানে ল'ৰা ছোৱালী আছে, ডেকা ল'ৰা ছোৱালী, তেওঁলোকে পঢ়ি থাকিব পাৰে আৰু এইটো কাম কৰি থাকিব পাৰে, একো অসুবিধা নাই। অলপমানতো দিগদাৰ হ'বই, গোন্ধ ওলায়, আৰু সেইটো আপোনালোকে মানে সেইটো এৰাই দিব লাগিব যে গোন্ধ ওলালেও হ'ব, মাস্ক এখন লগাম আৰু সেইখন লগাই আপোনালোকে কাম কৰিব পাৰে। কিছুমানে কয় বৰ লেতেৰা হয়, কিবা হয়, সেই তেনেকুৱা কোনো কথা নাই, অলপতো লেতেৰা হ'বই। আৰু সেইখিনি তোমালোকে চাবা, আৰু যেতিয়া ইনকম হ'বলৈ ল'ব তেতিয়া তোমালোকে সেই যিখিনি গোন্ধ ওলায়, কামটো লেতেৰা, সেইবোৰ চব পাহৰি যাবা। আৰু সেইটো কাৰণে এনেকুৱা এখন ফাৰ্ম কৰিবা।
প্ৰথম অৱস্থাতে ভাবিব নালাগিব যে মই বহুত টকা প্ৰফিট হ'ব লাগিব, বহুত টকা পাম, বহুত টকা প্ৰফিট হ'ব লাগে। আৰু আপোনাৰ যদি ধৰক 1500-2000 প্ৰফিট হ'ল, তেতিয়াহ'লে কি প্ৰফিট হৈছে মোৰ 2000 টকা 1500 টকা প্ৰফিট হৈছে। কিন্তু আপোনাৰ 50টা মুৰ্গীত যদি 1500-2000 প্ৰফিট হয়, আপুনি চিন্তা কৰকচোন, 200 মুৰ্গী পোহক। এইটো মোৰ নিজৰ এক্সপিৰিয়েঞ্চৰ ফালৰ পৰা আৰু মই নিজে যিটো পাইছোঁ মই সেইটো কৈ আছোঁ আপোনালোকক। মই 500-600 মুৰ্গী পোহোঁ, মোৰ ধুনীয়া এটা পইচা ওলায়। মই ভাগৰি গ'লোঁ, মোৰ আজি ব্লগটো ইমানে, আৰু কেনেকুৱা হয় আপোনালোকে ক'ব। ঠিক আছে, গুড বাই। এতিয়া মই অলপ চাহ খাই অলপ জিৰাওঁগৈ, বাই।